হেপাহৰ ভোগালী বিহুতলৈ মাজত মাথো কেইটামান ঘণ্টা মই বৰ্তমান উপস্থিত আছো বৰ অসমৰ যি বৰ অসম ভোগালী মেলা আৰু ভোগালী মেলা দেখা পোৱা গৈছে এনেদৰে যি সকল লোক আছে লোক যি সকল মহিলা আছে মহিলা সকলে এনেদৰে ঢেকীৰ যি গুমগুমনি সমগ্ৰ গুৱাহাটী মহানগৰ কপাই তুলিছে আৰু মোৰ সতীৰ্থই দেখুৱাইছে অতি সুন্দৰকৈ তেওঁলোকে ঢেকী দি আছে আনফালে পিঠাগুড়ি চালি আছে আৰু এই যি ঢেকী দি তেওঁলোকে পিঠাগুড়ি খুন্দিছে সেই পিঠাগুড়িখিনিয়ে ইয়াত তেওঁলোকে পিঠা বনাই বিক্ৰীৰ বাবে সাজু কৰি তুলিছে যথেষ্ট সকল মহিলা ইয়াত যুক্ত হৈ আছে মহিলাসকলৰ সহযোগত এনেদৰে এক বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যিহেতু ভোগৰ উৎসৱ ভোগালী মই পুনৰবাৰ কৈছোঁ আৰু ভোগৰ উৎসৱ ভোগালী যিসকল লোকে পিঠাগুড়িৰ অভাৱত বা ঢেকীৰ অভাৱত পিঠা বনাব পৰা নাই বা পিঠা বিহু উপলক্ষে তেওঁলোকে পিঠা ল'ব পৰা নাই কিন্তু তেওঁলোকৰ সহজ কৰিবৰ কাৰণে তেওঁলোকৰ সুবিধাৰ কাৰণে এনেদৰে তেওঁলোকে অতি সুন্দৰকৈ তেওঁলোকে কামসমূহ কৰা দেখা পোৱা গৈছে আমি যিসকল মহিলা আছে তেওঁলোকৰ ওচৰলৈ যাম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কিমান দিনৰ পৰা আপোনালোকে এনেকুৱা প্ৰচেষ্টা যিহেতু ঢেকী আজি পাঁচ দিন হ'ব হেৰি নমস্কাৰ আজি পাঁচ দিন হ'ব মানে কালিতো উৰুকা মানে সেইটোৰ কাৰণে হেৰি কৰিছো পিঠাটো আয়োজন কৰি আছে ক'ৰ পৰা আহিছে আপোনাৰ আমি উলুবাৰীৰ পৰা আহিছো অতি সুন্দৰকৈ ঢেকী দি আছে আগতে ঢেকী দিছিল নে নাই দিছো দিছো আমাৰ গাঁৱৰ পৰা অভ্যাস আছে চাউলো হেৰি কৰোঁ মানে ধান হেৰি কৰোঁ আকৌ গুড়াও খুন্দো মানে সবখিনি আমাৰ হেৰি আছে গাঁৱৰ অভ্যাস আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আনন্দ যিসকল বাইদেউ আছে বাইদেউ ওচৰলৈ যাব যত্ন কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কিমান মান বৰ্তমানলৈকে পিঠাগুড়ি খুন্দিলে কিমান কেজি চাউলৰ এতিয়া বৰ্তমান বিশ পঁচিছ কিলো গৈছে আপোনালোকে সকলো বিক্ৰীৰ কাৰণে খুন্দিছে আপোনালোকে হ্যাঁ বিক্ৰীৰ কাৰণেও আৰু আনন্দও লাগে এইটো কাৰণে কেতিয়াৰ পৰা খুন্দি আছে এনেদৰে নদিন হ'ল ন তাৰিখৰ পৰাই হ'ল আজি পাঁচ দিন ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে তেওঁলোকে প্ৰায় পাঁচদিন ধৰি এনেদৰে বিভিন্ন ধৰণৰ যিসমূহ চাউল আছে চাউলৰ পিঠাগুড়ি তেনেদৰে তেওঁলোক খুন্দাত ব্যস্ত হৈ পৰিছে আৰু যিসকল মহানগৰত বাস কৰা লোকসকল আছে মহানগৰত বাস কৰা লোকসকলে যাতে ভোগালী বিহু আনন্দ দিব পৰা যায় ভোগালী বিহু যাতে তেওঁলোকে অতি সুন্দৰকৈ আয়োজন কৰিব পাৰে তেওঁলোকে এনেদৰে বিশেষ সুবিধা কৰি দিয়া দেখা পোৱা গৈছে মোৰ সতীৰ্থই দেখাইছে এফালে যদি ঢেকীৰ গুমগুমনীয়া মহানগৰ কপাইছে আৰু আনফালে দেখা পোৱা গৈছে আখলত বাইদেউসকলে পিঠা পনাত ব্যস্ত হৈ পৰিছে আমি বাইদেউসকলৰ ওচৰলৈ যাম অতি সুন্দৰকৈ তেওঁলোকে পিঠাখনি বনাই আছে বাইদেউ আপুনি নিশ্চয়কৈ বগা পিঠা বনাইছে হয় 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 কিমান বৰ্তমানলৈকে কিমান মান পিঠা বনালে আমি ইয়াতেতো হিচাপে নকৰিব নকমেও আজি চাৰিদিনত কি জানি আমি দুই হাজাৰমান বনালোঁ কিমান টকাকে বিক্ৰী কৰি আছে পাৰ পিচ দহ টকাকে কৰি আছো আৰু আমি তাৰ পৰা গুড়াটো লৈ পেলাই আপোনাৰ ইয়াতে আমি ডাইৰেক্ট বনাই বনাই দিওঁ মানুহক খাব দিওঁ টেষ্ট কৰি পেলাই তেওঁলোকে পিঠাটো লৈ যায় আৰু অৰ্ডাৰো পাই যাওঁ এনেকৈ খুব ভাল মানে এটা হেৰি পাইছোঁ আৰু আমাৰ গুৱাহাটীৰ বাসীৰ কাৰণে তেওঁলোকেতো গাঁৱত যাব নোৱাৰে গাঁৱৰ কিন্তু খুব ভালদৰে পালন কৰে গতিকে আমি গুৱাহাটীৰখিনিৰ কাৰণে আমি যিমানখিনি পাৰোঁ হেল্প কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আমি ৰাতিপুৱা ওলাই আহি পেলাই আমি কাম চাম কৰি আহি পেলাই ইয়াতে আমি পিঠা চিঠা বনাই পেলাই আকৌ ঘৰতো আমি পিঠা বনাওঁ অৰ্ডাৰ ইয়াতে ৰাখিব নোৱাৰোঁ ৰাতিৰ ঘৰত বনাই পেলাই অৰ্ডাৰখিনি অকণমান কম বেছি পৰিমাণে ৰাখি পেলাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ তিল পিঠাৰ লগতে আৰু কি কি তিল পিঠা বনাইছোঁ তাৰপিছত নাৰিকলৰ বৰা চাউলৰ পিঠা তাৰপিছত আপোনাৰ কেটেলিম খদিয়া পিঠা তেল পিঠা বুলি কয় এইটো তেল পিঠা বনাইছোঁ আৰু আপোনাৰ এই হেৰি কেটেলিম খদিয়া এই চাৰিবিধ বৰ্তমান বনাই আছোঁ আৰু চিৰাৰ মানে চিৰা এইবিলাকো বনাই আছো বিক্ৰী কেনেকুৱা বৰ্তমান ৰাইজৰ সঁহাৰি কেনেকুৱা বা বহুত ভাল খুব ভাল সঁহাৰি পাইছোঁ খুব ভাল লাগিছে আৰু মানুহৰ সমাগম বহুত বেছি হৈছে মানে এইটো আপোনাৰ চবেই গাঁৱৰ মানুহো আহি পেলাই লৈ লৈছে আমাৰ পৰা টেষ্ট কৰিব তেওঁলোকে আহিছে যদিও আমাৰ পৰা এওঁলোকে বিক্ৰী কৰিছে যদিও আমাৰ পৰা মানে এইটো পিঠা মানে খাই খুব ভাল পাইছে আৰু অৰ্ডাৰ কৰিছে তেওঁলোকে সেইকাৰণে আমাৰ বেছি ভাল লাগিছে আমি টাউনৰ মানুহখিনি আমি ইয়াৰে হয় গুৱাহাটীৰে হয় তথাপিও যে আমি যিখিনি মানে হেৰি কৰিব এটা ই কৰিব পাৰিছোঁ আমাৰ নিজকে খুব ভাল লাগিছে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি সুন্দৰকৈ তেওঁলোকে পিঠা পনা বনাই আছে আৰু মোৰ যদি সতীৰ্থ যদি দেখুৱায় আৰু আনফালে দেখাবলৈ যত্ন কৰিম যিহেতু আন আন পিঠাসমূহ যেনেদৰে তেওঁলোকে মালপোৱাও বনোৱা দেখা পোৱা গৈছে লগতে টেকেলি মুখত দিয়া পিঠাসমূহ তেওঁলোকে বনাইছে আমি যিসকল লোকে অতি সুন্দৰকৈ পিঠা পনাসমূহ বনাই আছে আমি বাইদেউ ওচৰলৈ যাম বাইদেউ কেনেকুৱা লাগিছে পিঠা খাইছে নে আমি ধাৰাপুৰৰ পৰা আহিছোঁ পিঠা খালোঁ বস্তু কিনিলোঁ বিৰাট ভাল লাগিছে খুব ধুনীয়া হৈছে এনেদৰে আপুনি মহানগৰীত আহিছে মহানগৰীৰ যিসকল লোকে পিঠা পনা বনাব পৰা নাই বা তেওঁলোকক অতি সুন্দৰ ব্যৱস্থা কৰি দিছে এইবাৰ অঁ বহুত সুন্দৰ কৰিছে ঢেকীও আছে পিঠা বনাইছে আপোনাৰ এইখিনি বস্তু আপোনাৰ পাবলৈ টান হয় নাই গুৱাহাটীত আপোনাৰ একে গাঁৱৰ পৰিৱেশটো পাইছোঁ ইয়াত ভাল লাগিছে দেই থেংক ইউ ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আনফালে দেখুৱাম অতি সুন্দৰকৈ মালপোৱা বনাই আছে আৰু মালপোৱাৰ লগতে আন আন যিসমূহ পিঠা আছে বৰপিঠা বনাই আছে তেওঁলোকে কৈছে যে বৰপিঠা বনাই আছে আৰু এটা কথা ক'ব লাগিব যিহেতু ভোগালী বিহু বুলি ক'লেই ভোগৰ উৎসৱ আৰু ভোগৰ উৎসৱত তেওঁলোকে বিভিন্ন
ধরনের পিঠা পনাসম বনাইছে যাতে রাইজে সেই সময় সোয়াদ লব পারে দাদা আপনি কি পিঠা বনাইছে এটা বরপিঠা বলি কয় চাউল গুড়ির গুড়ের মিহলাই বনা হয়েছে কিমান মান পিঠা বর্তমান লাগে বনালে এনেকে কয় দিগদার বনাই আছো ডেলি দশ টাকা পিস ইতিমধ্যে কৈছে এনেদরে অতি সুন্দরকৈ পিঠা পনাসমূহ বনাই আছে আর যুদ্ধ ভোগর উৎসব বলে কলে ভোগালী বিহু বলে কলে ভোগর উৎসব আর ভোগর উৎসব অতি সুন্দরকৈ পিঠা পনাসমূহ বনাই আছে আমি আন আন পরিবেশ সমূহ দেখো আমি পিঠা পনার আন আন যুদ্ধ বিহুত যুদ্ধ দরকারি হয় চিরাকে আদি করে চিরা মুড়ি আখৈ আর আন আন যুদ্ধ লাড়ু আছে লাড়ু সমূহ অতি সুন্দরকৈ রাখিছে বাইদেউ আপনার ওসলে আছো কি কি বস্তু এবার রাখিছে ইয়াত মানে ভোগালী গোটাই মানে দই কিরিম লাড়ু পিঠা চুঙার দই গোটাই আনো ভোগালীর গোটাইখানি যোগাড়ে আছে কোরপরা আহিছে আপনার হাজুরামদিয়া রামদিয়ার দই বলে কলে বিশেষ করে বিখ্যাত রামদিয়ার দই কিমান কেজি বা প্রতি কেজি কি হয়েছে রামদিয়ার দই বলে কলে বিখ্যাত কিমান টাকাকে বিক্রি করেছে প্রতি কেজি বিক্রি মানে যাকালি পরে অলপ হয়েছে আর মানে কালি অলপ হব আর ইমান বেয়াও না ভালো নয় আর মানে হব আর মানে প্রতি কিলো কেজিত কিমান টাকাকে বিক্রি করেছে দই দেড়শো টাকা হয় রামদিয়ার দই ইতিমধ্যে আনিছে আর রামদিয়ার দই সমূহ বিক্রি করেছে চুঙার যুদ্ধ দই আছে দই সমূহ বিক্রি করা দেখবলে পাওয়া গেছে আমি বাহিরলে গিয়ে বাহিরের পরিবেশ সমূহ দেখাবলে যত্ন করেন যেহেতু সরুরপরা ডাঙরলৈকে সকলো লোক এনেদরে ওলাই আহিছে আর মাঘর বিহুর যুদ্ধ বজার আছে এই যে বর অসম ভোগালী মেলা আছে ভোগালী মেলারপরা করার চেষ্টা করেছে আমি দাদার ওসলে যাম দাদা আপনার ওসলে আইছো কিমান টাকার এবার দই ক্রয় করেছে বা কিমান দই কিনেছে আপনি রাইজর লগতে বিহুর আর অল্প সর সুরাকে অনুষ্ঠানপিকে আয়োজন করছো আর তাকে চাও চাই আছো বস্তু দুই এটা বস্তু লোক আর ভাবিছো তাকে দই বলে কলে রামদিয়ার দই বিশেষ করে বিখ্যাত রামদিয়ার দই এবার কিমান টাকা কিনেছে আপনি না মানে রামদিয়ার দই কিনা নাই অবশ্যই মানে রামদিয়ার দই কিনা নাই চাই আছো কিন্তু এটা চাই আছো ধন্যবাদ জ্ঞাপন করছো আমি আন আন যখন গ্রাহক আছে গ্রাহক সকলের সহ কথা পাতিবলে যত্ন করেন জানিবলে যত্ন করেন যেহেতু ইতিমধ্যে কৈছে যে রামদিয়া দই বিখ্যাত আর রামদিয়ার সেই বিখ্যাত দই ইয়াত উপলব্ধ হয়েছে প্রতি কেজিত দেড়শো টাকাকৈ বিক্রি করেছে আমি আন আন যুদ্ধ গ্রাহক আছে গ্রাহক সকলের সহ কথা পাতিবলে যত্ন করেন আন আন যুদ্ধ বিক্রেতা আছে বিক্রেতা সকলের সহ কথা পাতিবলে যত্ন করেন কোরপরা আহিছে বা কেনেকা ধরনের সামগ্রী সমূহ ক্রয় করেছে বাইদেউ প্রথমে ভোগালী বিহুর শুভেচ্ছা জানাইছো কি কি এবার ক্রয় করেছে বস্তু কি কি করলে চিৰা ললো কোমল চাউল তাৰপিছতে গুড় জুলীয়া গুড় দৈ ক্ৰীম ৰামদিয়াৰ দৈ বিখ্যাত বুলি সকলোৱে কয় ৰামদিয়াৰ দৈ এবাৰ লৈছে ললো কিমান টকা কৈ লৈছে কিলো পাঁচশ টকা এনে দাম বেছি গৈছিলে আৰু কমাই দিলে সদায় কিনি থাকোঁ প্ৰতিবাৰে কিনো সেইকাৰণে এবাৰ কমাই দিলে এনে বেলেগৰ পৰা সহ কৰি লৈ আছে আপোনালৈ ভোগালী বিহুৰ শুভেচ্ছা জনালো ধন্যবাদ আপোনালোকৰ হাতে লৈ লৈ শুভেচ্ছা থাকিলে ভোগালী বিহু ধন্যবাদ জ্ঞাপন কৰিছো আৰু আনফালে আমি যাবলৈ যত্ন কৰিম যিহেতু যথেষ্ট সংখ্যক লোক ইয়াত আহিছে আৰু তেওঁলোকে নিজৰ যি ভোগৰ উৎসৱটো তেওঁলোকে অতি ভোগৰ সমৃদ্ধিশালী কৰিবলৈ বা ভোগৰ উৎসৱসমূহ তেওঁলোকে পাতিবলৈ যিহেতু ভোগালী বিহু কাইলৈ যিটো উৰুকা আৰু উৰুকাৰ প্ৰাকখনত দেখা পোৱা গৈছে এনেদৰে ভোগৰ সামগ্ৰীসমূহ কিনিবলৈ তেওঁলোক ওলাই আহিছে আৰু আমি ভিতৰলৈ গৈ ভিতৰ বস্তুসমূহ দেখাবলৈ যত্ন কৰিম দোকানসমূহ দেখুৱাবলৈ যত্ন কৰিম আৰু ইতিমধ্যে যথেষ্ট গ্ৰাহকসমূহ অহা দেখা পোৱা গৈছে তেওঁলোকে অতি সুন্দৰকৈ বজাৰসমূহ কৰিছে আৰু যি ঘৰৰ ভোগৰ উৎসৱ পাতিবৰ কাৰণে যিসমূহ সামগ্ৰী দৰকাৰ হয় বা যিসমূহ পিঠা পনাৰ লগতে দৈ চিৰা গুড় আৰু আন আন যিসমূহ সামগ্ৰী আছে সকলোবিলাক সামগ্ৰী তেওঁলোকে ইতিমধ্যে ক্ৰয় কৰিছে আৰু ভোগেৰে বা লগে ভাগে এসাজ খোৱাৰ যিসমূহ পৰিকল্পনা কৰিছে সকলোৱে যাতে ভোগৰ উৎসৱটো অতি সুখেৰে বা ভোগেৰে উদযাপন কৰিব পাৰে সকলোলৈকে ভোগালী বিহুৰ পুনৰবাৰ শুভেচ্ছা জনাই সমাপ্ত কৰিছোঁ।